মানুহৰ পৰিৱৰ্তে যাত্ৰীৰ ৰূপত গৰু তেজপুৰত এখন যাত্ৰীবাহী ট্ৰেভেলাৰ বাহনৰ পৰা উদ্ধাৰ কৰা হল 16টা কৈ সুৰাং গৰু আহনৰ তলৰ অংশ কাটি গৰু হৰবৰা কৰিবলৈ বিশেষভাৱে চেম্বাৰ বনাই লৈছিল এই ট্ৰেভেলাৰখনত তেজপুৰ আৰক্ষীয়ে সলো অভিযানত মিশন চাৰিলে পৰা জব্দ কৰে গাড়ীসহ গৰুকেইটা আৰক্ষীৰ অভিযানৰ উমান পাই পলায়ন কৰে ট্ৰেভেলাৰখনৰ চালকে গাড়ীখন তেজপুৰৰ ৰাজগড়ৰ পৰা নগাঁও দিশেৰে গৈ আছিল ঘটনা সংক্ৰান্তত নগাঁৱৰ আলী আকবৰ আৰু তেজপুৰৰ ৰাজগড়ৰ জমশেদ আলী কাটক কৰে আৰক্ষীয়ে জব্দ হোৱা ট্ৰেভেলাৰখনৰ নম্বৰ হৈছে AS12AC3609 অতি কৌশলেৰে গৰু সৰবৰাহ কৰা হৈছে যাত্ৰীবাহী ট্ৰেভেলাৰত সিটৰ কিছু অংশ কাটি তলত অতি কৌশলেৰে গৰু সুমুৱাই এনেদৰে সৰবৰাহ কৰা হৈছে 16টাকৈ চোৰাং গৰু জব্দ কৰা হৈছে আৰক্ষীৰ চকুত ধূলি দি এনেদৰে গৰু সৰবৰাহ চলাই থকাৰ অপচেষ্টা চলাই আছে গৰু সৰবৰাহকাৰীয়ে কিন্তু আৰক্ষীৰ অভিযানত জব্দ কৰা হ'ল এই ট্ৰেভেলাৰখন য'ৰ পৰা ওলাল 16টাকৈ চুৰি গৰু ট্ৰেভেলাৰৰ যিজন ড্ৰাইভাৰ ড্ৰাইভাৰজন মানে পলাই যাবলৈ সক্ষম হয় আৰু আমি তাতে ট্ৰেভেলাৰৰ দুজন আছিলে এই দুজনক আটক কৰা হৈছে আৰু আমি গাড়ী আৰু গৰু জব্দ কৰি এই থানালৈ লৈ আহিছোঁ দুজন ব্যক্তি আটক কৰা হৈছিলে এজনৰ নাম হ'ল আলী আকবৰ তেওঁৰ ঘৰ নগাঁও ডিষ্ট্ৰিক্টত খাটোৱাল থানাৰ অন্তৰ্গত গাঁও হ'ল গেৰুৱাটি আৰু এজন আছে জংশেদ আলী তেওঁৰ গাঁও হ'ল ৰাজগড় বাকী আমি তদন্ত কামে অব্যাহত ৰাখিছোঁ আৰু এইটো ব্যৱসায়ৰ লগত যিকেইজন মানে জড়িত আছে তেওঁলোকক আমি আটক কৰি বিহিত ব্যৱস্থা ল'ম পেট্ৰলৰ দাম হ'ব 25 টকা পেট্ৰল কা ৰেট 25 ৰূপে লিটাৰ হৈ যায় হয় সেঞ্চুৰি কোবোৱা পেট্ৰল দেশবাসীয়ে পাব প্ৰতি লিটাৰ 25 টকাতে কিন্তু কেনেকৈ কলে কেন্দ্ৰ পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে নতুন প্ৰযুক্তিয়ে সম্ভৱ কৰিব এয়া ভি মানে ইথানল কা ফ্লেক্স ইঞ্জিন লায়া আসলতে কথাৰ গুৰিটো ইয়াতে দেখত গাড়ীৰ ইঞ্জিনবোৰ অনাগত দিনত হৈ পৰিব ফ্লেক্স ইঞ্জিন অৰ্থাৎ জি ইথানলটো চলে আৰু দেখত ইথানল বাহৰ পৰা তৈয়াৰ হবলৈ ধৰিছে বায়ো ইথানল উৎপাদন কৰিছে দেখৰ খেতিয়কে এই গ্ৰীন ফিউল আৰু ফ্লেক্স ইঞ্জিনে কমাব ইন্ধনৰ দাম পেট্ৰল বিক্ৰী হ'ব প্ৰতি লিটাৰ 25 টকা बाम्बू से इथेनॉल या बन रहा और ये किसान अन्नदाता नहीं ऊर्जादाता बन गए अभी मैंने इथेनॉल का फ्लेक्स इंजन लाया फ्लेक्स इंजन का मतलब टोयोटा की गाड़ी मेरे पास है जो 100% बायो इथेनॉल पर चलती है और 40% बिजली तैयार करती है जब टोयोटा पूरी मॉडल ऐसे तैयार कर रही है बाकी भी कर रहे हैं तो इससे पेट्रोल का रेट 25 रुपये लीटर हो जाएगा TVS हीरो और बजाज ने इथेनॉल की बाइक और स्कूटर तैयार की और ऑटो रिक्शा शुरू की है আৰু এই ইথানলৰ বাবে দেশত ৰাহি হৈছে 40,000 কোটি টকাৰ ইম্পৰ্ট বিল লগতে ধানৰ নৰাৰে বিটুমিন তৈয়াৰ কৰি পথ নিৰ্মাণত ব্যৱহাৰ কৰাৰ পৰিকল্পনাৰ কথাও কলে নীতিন গাডকাৰীয়ে তেওঁৰ স্পষ্ট কথা সময় আহি পৰিছে এতিয়া অধিক গুৰুত্ব দিব লাগে গ্ৰীণ ফিউলত গ্ৰীণ ফিউল গ্ৰীণ এনাৰ্জি দেশ মে পেট্ৰল আৰু ডিজেল কো समाप्त करना यही मेरा मिशन है हमने अभी एक ऐसी टेक्नोलॉजी तैयार की कि ये जो रोड बनाने के लिए बिटुमिन लगता है जो राइस स्ट्रॉ है परली इससे हमने ट्रैक्टर मोल्डेड यूनिट बनाया CSR ने और सेंट्रल रिसर्च ऑर्गेनाइजेशन ने और हम उसकी स्कीम लॉन्च करने जा रहे हैं कि हमारा बिटुमिन हमारा किसान तैयार करेगा और मुझे बहुत खुशी है कि ये बाम्बू जो है आसाम का क्योंकि मैं MSME का मंत्री था मैं बहुत पीछे पड़ा था और बाम्बू से बायो इथेनॉल का प्रोजेक्ट अभी जल्दी यहाँ शुरू हो रहा है तो मुझे लगता है कि ये ग्रीन फ्यूल ग्रीन इकोनॉमी इकोलॉजी एंड एनवायरमेंट को प्रोटेक्ट करेगी ब्यूरो रिपोर्ट न्यूज 18 अहम नॉर्थ ईस्ट